কোকৰাঝাৰত 2ৰ পৰা 2.5 লাখ ভোটৰ ব্যৱধানত কোন জিকিব? জয়ন্ত বসুমতাৰী আমাৰ যৌথ প্ৰাৰ্থী। জয়ন্ত বসুমতাৰীক আমি 2 লাখৰ পৰা 3 লাখ ভোটৰ ব্যৱধানত জিকাবৰ বাবে সংকল্প লৈছোঁ। আমিহে সেম ছাৰে নিজৰ মিত্ৰজনৰ কথা কোৱা নাই, আমাৰ দলটোহে উল্টা কৈছে। মুখ্যমন্ত্ৰীয়ে কৈছিল কোকৰাঝাৰত ইতিমধ্যেই 1ৰ পৰা 1.5 লাখ ভোটত আগুৱাই আছে বিজেপি মিত্ৰজোঁট। নিৰ্বাচনলৈ আৰু 1 লাখ ভোট বঢ়াব বিজেপি মিত্ৰজোঁটে। ফলাফলত ওলাব 2.5 লাখ বৰ্ধিত ভোটৰ অংক। যোৱা নিৰ্বাচনবিলাকৰ যদি ফলাফল চাই, বিধানসভা আৰু BTC কাউন্সিল, এই 2টা কাউন্সিলৰ যদি ফলাফলসমূহ চাই, তেতিয়াহ'লে আমি 1.5 লাখৰ পৰা 2 লাখ ভোটত আগত আছোঁ। এতিয়া আমি 1 লাখ ভোট এইবাৰ বঢ়াব খুজিছোঁ। পিছে BPF প্ৰধান হাগ্ৰামা মহিলাৰীৰ যুক্তি, UPPRৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰীৰ বাবে নহয়, মুখ্যমন্ত্ৰীয়ে দিছে BPFৰ প্ৰাৰ্থী খাম্পা বৰগৈয়াৰীৰহে জয়ৰ ভৱিষ্যৎবাণী। 2 লাখৰ পৰা 3 লাখৰ মাজত ডিফাৰেঞ্চত আমি জিকো, 2-3 এতিয়া ইলেকশ্যন আহিছে, চেম ছাৰে য'তে ত'তে যাব। আমিহে চেম ছাৰে নিজৰ মিত্ৰজোঁটৰ কথা কোৱা নাই, আমাৰ দলটোহে উল্টা কৈছে। হাগ্ৰামাৰ মতে কোকৰাঝাৰত 1 নম্বৰ স্থানত আছে BPF দল। আমি কোকৰাঝাৰ লোকসভাই হওক বা দৰং ওদালগুৰি লোকসভা ক্ষেত্ৰতে হওক, আমিয়ে 1 নম্বৰ পজিশ্যনত আছে। আত্মবিশ্বাস ব্যক্ত কৰিও কোকৰাঝাৰ আৰু দৰং ওদালগুৰি সাপেক্ষে AIDFৰ সৈতে হোৱা ৰাজহুৱা মিত্ৰতাক লৈ সমালোচনাৰ বাট মুকলি হোৱা হাগ্ৰামা মহিলাৰীৰ দাবী। কাৰোৰে সৈতে হোৱা নাই BPFৰ মিত্ৰতা। BPF প্ৰাৰ্থীক সমৰ্থন কৰা AIDFক ধন্যবাদ দি হাগ্ৰামাই যুক্তি দিলে। চাওক, AIDFএ কি ভূমিকা লৈছে, কংগ্ৰেছে কি ভূমিকা লৈছে, কোনে কি ভূমিকা লৈছে আমি এইবাৰ চোৱা নাই। অৰ্জুনৰ যেনেকৈ চকু চৰাইৰ চকুত আছিল, তেনেকৈ আমাৰ চকু এইবাৰ মোদী ডাঙৰীয়া, যে মোদীক আমি জিকাব লাগে। কোনো দলৰ সহায় নালাগে। দলগাঁও সমষ্টিৰ MLA AIDFৰ MLAয়ে আমাৰ দলটো সহায় কৰিব বুলি কৈছে, আমি আঁতৰি দিছোঁ। কিন্তু কোনো দলৰ লগত এনেকুৱা মিত্ৰতা নাই আমাৰ। ইফালে কোকৰাঝাৰ আৰু দৰং ওদালগুৰিৰ বাদে গুৱাহাটীকে ধৰি কেইবাটাও সমষ্টিত প্ৰাৰ্থী দিম বুলি কৈ থকা হাগ্ৰামাই এইবাৰ ক'লে গুৱাহাটীৰ বাবে প্ৰাৰ্থী বিচাৰি পোৱা নাই BPFএ। অৱশ্যে আন 2 সমষ্টিত শীঘ্ৰেই ঘোষণা কৰিব দলীয় প্ৰাৰ্থী। শালবাৰীৰ পৰা লবদাসৰ সহযোগত ব্যুৰ' ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰা।